বিস্কুটটিটো আমাৰ এটা নতুন এটা এটা আমি নতুন এক্সপিৰিয়েন্স দিব চেষ্টা কৰিছোঁ চাহক লৈ পেলাই। এইটো এটা এডিবল কাপ হয়, এইটোত আপুনি চাহটো খাব পাৰে, কাপটো খাব পাৰে। ইণ্ডিয়াত নতুনকৈ লঞ্চ হৈছে, আমি নৰ্থ ইষ্টৰ ফাৰ্ষ্ট টাইম আনিছোঁ। এইটো চকো ফ্লেভাৰ আৰু এইটো ইলাচি ফ্লেভাৰ, এটা ইক' ফ্ৰেণ্ডলি কাপ, টেষ্ট এটা আছে। আৰু এইটোত আপোনাৰ হৈছে ভেজিটেৰিয়ান প্ৰডাক্ট, আৰু ইয়াৰ চাহটো প্ৰায় 20 মিনিট গৰম হৈ থাকে উইদাউট বিং চগি, বেয়া হৈ নাযায়। আৰু চাহটো খোৱাৰ পিছত কাপটো যেতিয়া খায়, এইটো নতুন এটা এক্সপিৰিয়েঞ্চ হয়। আৰু আমি চাহৰ প্ৰতি মানুহক আকৰ্ষিত কৰিবলৈ এইটো এটা নতুন পদ্ধতি আৰম্ভ কৰিছোঁ, ইয়াত লঞ্চ কৰিছোঁ। চ' উই ৱেলকাম এভৰি ওৱান, প্লিজ কাম আৰু এই বিস্কুটটিটো ট্ৰাই কৰক। হেল্থ মানে বিস্কুটটিটো যিহেতু এটা ভেজিটেৰিয়ান প্ৰডাক্ট, আৰু এইটো আপোনাৰ মেইজ ফ্ল'ৰ, চয়া ফ্ল'ৰ, বেকিং পাউডাৰ এই বস্তু দি বনোৱা হৈছে। নতুনকৈ এইটো আৰম্ভ হৈছে ইণ্ডিয়াত, আৰু ইয়াৰ টেষ্টটো পোৱা যায় হেল্ডিও আৰু কুৱাইট ফিলিং হয়। চ' ইয়াৰ লগত আমি আমাৰ তন্দুৰী চাহটো দিওঁ, তন্দুৰী চাহটো লগত আমি ফিলিং কৰি দিওঁ আৰু খাই ভাল লাগে। যথেষ্টখিনি আমি এনকাৰেজমেণ্ট পাইছোঁ আমাৰ গেষ্টৰ পৰা যোনে ট্ৰাই কৰিছে এইটো, আৰু ভাল ৰেছপঞ্চ পাইছোঁ। যিটো আমাৰ ইয়াতে বিস্কুটটিটো এভেইলেবল কৰোঁ, সেইটো বিৰাটেই টেষ্টি হয়। ৰাইজে এতিয়ালৈকে বেয়া পোৱা নাই, ভালেই পাইছে। ইয়াৰে গুৱাহাটীৰ ওচৰ পাজৰ যথেষ্ট দূৰৰ পৰা ইয়ালৈ আহিছে। আমাৰ যিহেতু বিপণন ক্ষেত্ৰ ছয়মেলাত আছে, কিন্তু যথেষ্ট দূৰ দূৰৰ পৰা মানুহ আহিবলৈ ইয়াতে বিস্কুটটি টেষ্ট কৰিব আহিছে পাৰ্টিকুলাৰলি। আৰু আমি ইয়াতে বিস্কুটটিটোত আমি তন্দুৰী চাহ ছাৰ্ভ কৰোঁ। যদি ৰাইজে বেলেগ ফ্লেভাৰো বিচাৰে, যেনেকৈ মাছালা টি, মাছালা টিও আমি ছাৰ্ভ কৰোঁ। কিন্তু একচুৱেল টেষ্টটো বিস্কিটৰ তন্দুৰী চাহ কাপৰ লগতহে, সেইটো কাৰণে আমি তন্দুৰী চাহটো ছাৰ্ভ কৰিছোঁ। আৰু এতিয়ালৈকেতো ভালেই পাইছে, চাওঁ আগলৈ কি হয়। ইয়াত কি কি চাহ পোৱা যাবলৈ? আমি ইয়াতে অলমষ্ট 60 ভেৰাইটিজ টি আমি ইয়াতে ছাৰ্ভ কৰি আছোঁ। যেনে আমাৰ তন্দুৰী চাহ, মাছালা টি, কেশৰী চাহ, আমাৰ ইয়াতে যিটো স্পেচিয়েলিটি হয় কেশৰী চাহটো, আৰু আপোনাৰ পূজাৰ সময়ত বেলেগ বেলেগ আমি চাহ আমি ইয়াতে ইন্ট্ৰডিউচ কৰিছোঁ। যেনেকৈ মালাই মাছালা চাহ আৰু কেশৰী মালাই, সেইকেইটাও বিৰাটেই ভাল খাবলৈ। আৰু লগতে আমাৰ বেলেগ বেলেগ গ্ৰীণ টি আছে, যেনেকৈ ব্লু টি, ভোট জলকীয়া চাহ, লেমন গ্ৰাছ, জিঞ্জাৰ আৰু বহুত আছে। 60 ভেৰাইটিজ টি বুলি ক'লোৱে আগতে যথেষ্ট। আৰু লগতে আমাৰ এতিয়া ভেলেণ্টাইন ডে আহি আছে আৰু কিছুদিনৰ পিছত, তো সেইটো কাৰণে এটা স্পেচিয়েল চাহ আছে আমাৰ তাত, যিটো ভেলেণ্টাইন টি বুলি আমি কওঁ। সেইটো বেলেগ এটা ফ্ৰুটি আৰু চকলেটি ফ্লেভাৰত হয়, বহুতে ভাল পায় খাই পেলাই। আমি বিচাৰিছোঁ যেতিয়া আপোনালোকে গিফ্ট কৰে নিজৰ লাভড ওৱানছ এজ আ ভেলেণ্টাইন গিফ্ট, আপোনালোকে সেইটো নিশ্চয় কৰিব পাৰে, কাৰণ সেইটোত এটা হেল্থ বেনিফিটো আছে, লগতে টেষ্টো আছে। সেইটো কাৰণে আপোনাকে কি And the best part is that it has come up with a new concept of having the biscuit at the same time in the form of the cup. So I mean, this is a brilliant concept and I'm sure youth of our age will really enjoy it. Really, this is very good. And generally, like, I would recommend all of my youth to come here to Just Eat. It has been newly opened. It has been very good. And it has been fabulous. At these prices, you won't get the quality tea that we are having.